নমস্কাৰ আপোনালোকক সকলোকে আজিৰ মক টেষ্টলৈ স্বাগতম জনাইছোঁ আজিৰ মক টেষ্টত চল্লিছটা কুৱেশ্যন আছে দহটা চাইন্সৰ কুৱেশ্যন আছে দহটা মেথছৰ কুৱেশ্যন আছে আৰু বাকী জি কেৰ পৰা বিশটা কুৱেশ্যন আছে আজিৰ চেচনটোত আৰু এই জি কেত আপোনালোকৰ কি আছে স্পৰ্টছ আছে বুকছ এণ্ড অথৰ্চ আছে জিঅগ্ৰাফি আছে পলিটি আছে হিষ্টৰী আছে গোটেইখিনি মিক্স কৰি কিনে বিছটা আছে মই তলত ছেকশ্যন ৱাইজ কৰি দিম বাৰু আপোনালোকে টাইম লাইনত গৈ কিনে আপোনালোকে ধুনীয়াকৈ চাব পাৰিব দহটা ছায়েন্সৰ দহটা মেথছৰ আৰু জি কেৰ পৰা বিছটা আছে চল্লিছটা মুঠ কুৱেশ্যন আছে আৰু ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ইন হিউমেন বডি ভিটামিন এ ইজ ষ্টৰ্ড মানৱ শৰীৰত ভিটামিন এ ক'ত সঞ্চয় হয় দ্য ভিটামিন বুলি ক'লে আমি কি কি জানো ফেট চলিবল ভিটামিন জানো ফেট চলিবল আৰু কি জানো ৱাটাৰ চলিবল জানো আৰু কি জানো ৱাটাৰ চলিবল জানো আপোনালোকে এনচাৰটো ভাব কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যনকেইটা পঢ়ি চাওক আৰু কোনটো শুদ্ধ উত্তৰ হয় সেইটো ভাব ফেট চলিবল ভিটামিনবিলাক আপোনাৰ কোনবিলাক আছে এ আছে আৰু কি আছে ই আছে ডি আছে হয়নে কে আছে এইবিলাক হৈছে আপোনাৰ ফেট চলিবল ভিটামিন আৰু ৱাটাৰ চলিব ৱাটাৰ চলিবল ভিটামিনত কোনবিলাক আহি যায় আপোনাৰ বি আহি যায় আৰু চি আহি যায় এইটো মনত ৰাখিব ৱাটাৰ চলিবল ভিটামিনবিলাক হৈছে বি আৰু চি বাকীবিলাক হৈছে ফেট চলেবেল আৰু এই ফেট চলেবেল ভিটামিনবিলাক লিভাৰত সঞ্চয় হয় অপশ্যন এটো হৈছে আপোনাৰ কাৰেক্ট এনচাৰ লিভাৰত সঞ্চয় হয় নেক্সট এনজাইমছ আৰ উৎসেচকবোৰ কি উৎসেচকবোৰ কি হয় ফেটছ চুগাৰছ প্ৰটিনছ ভিটামিনছ উৎসেচকবোৰ কি হয় উৎসেচকবিলাক হৈছে প্ৰটিন অপশ্যন চিটো আপোনাৰ কাৰেক্ট হ'ব উৎসেচকবোৰ কি হয় প্ৰটিন হয় নেক্সট উইচ অফ দ্য ফলয়িং দাজ নট কষ্ট বাই ভাইৰাছ নিম্নলিখিত কোনটো ভাইৰাছৰ দ্বাৰা নহয় ভাব কোনটো হ'ব কোনটো ভাইৰাছৰ দ্বাৰা নহয় সেইটো সুধিছে পলিঅ' ভাইৰাছৰ দ্বাৰা হয় এইডছ ভাইৰাছৰ দ্বাৰা হয় প্লেগ আপোনাৰ ভাইৰাছৰ দ্বাৰা নহয় অপশ্যন চিটো কাৰেক্ট হ'ব ই কিহৰ দ্বাৰা হয় প্লেগ কিহৰ দ্বাৰা হয় প্লেগ আপোনাৰ বেকটেৰিয়াৰ দ্বাৰা হয় কিহৰ দ্বাৰা হয় বেক্টেৰিয়াৰ দ্বাৰা হয় ইনফ্লুৱেঞ্জা ভাইৰাছৰ দ্বাৰা হয় অ'কে অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট উইচ নন মেটেল ইজ লিকুইড এট ৰুম টেম্পেৰেচাৰ নিম্নলিখিত কোনবিধ অধাটো সাধাৰণ উষ্ণতাত তৰল ভালকৈ চাব প্ৰশ্নটো অধাটো দিছে ধাতু দিলে কিন্তু এন্সাৰ বেলেগ হ'ব মেটেল দিলে এনচাৰ কিন্তু বেলেগ হ'ব মেটেল যদি দিয়ে মেটেল যদি দিয়ে তেতিয়া কি হ'ব আপোনাৰ মাৰ কি উৰি হ'ব কি হ'ব মাৰ কি উৰি হ'ব মেটেল দিলে মাৰ কি উৰি আৰু নন মেটেল দিলে কি হ'ব নন মেটেলটো ইয়াতে সুধিছে কি হ'ব নন মেটেল দিলে নন মেটেল দিলে আপোনাৰ ব্ৰমিন হয় অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ এইটো কিন্তু খেলি মেলি নলগাব কিছুমানো খেলি মেলি হৈ থাকে যদি নন মেটেল দিছে অধাটো দিছে ব্ৰমিন হাতো দিলে মাৰ্কিউৰিৱ দ্য ফলয়িং ইজ এ অডিবল চাউণ্ড নিম্নলিখিত শ্ৰৱণযোগ্য শব্দ শ্ৰৱণযোগ্য শব্দ হয় বাৰ হাৰ্চ পঁচিছ হাজাৰ হাৰ্চ থ্ৰী ছিক্সটি হাৰ্চ থাৰ্টি কিলো হাৰ্চ থাৰ্টি কিলো হাৰ্চ এতিয়া মানুহে মানুহৰ শ্ৰৱণযোগ্য শব্দটো কিমানৰ পৰা কিমান লৈ থাকে টুৱেণ্টি হাৰ্ছৰ পৰা টুৱেণ্টি হাৰ্ছৰ পৰা কিমানলৈ থাকে টুৱেণ্টি থাউজেণ্ড হাৰ্ছলৈ থাকে টুৱেণ্টি থাউজেণ্ড হাৰ্ছলৈ থাকে ইমানৰ ভিতৰত যদি থাকে ইমান ৰেঞ্জৰ ভিতৰত যদি থাকে মানুহে শুনা পায় যদি ইয়াতকৈ কম হৈ যায় তেতিয়া মানুহে শুনা নাপায় বা যদি আপোনাৰ বিছ হাজাৰতকৈ বেছি হৈ যায় তেতিয়া মানুহে শুনা নাপায় আৰু এই বিছ হাজাৰক টুৱেণ্টি কিলো হাৰ্চ বুলিও লিখা হয় অ'কে টুৱেণ্টি কিলো হাৰ্চ বুলিও কয় দে চাওক বাৰ হাৰ্ছ আমাৰ বিশতকৈ কম গতিকে এইটো আমি শুনা নাপাওঁ পঁচিছ হাজাৰ এইটো বিশ হাজাৰতকৈ বেছি হৈ গ'ল এইটো আমি শুনা নাপাওঁ থ্ৰী ছিক্সটি হাৰ্চ আমি শুনা পাম অপশ্যন চিটো আপোনাক কাৰেক্ট হয় থাৰ্টি কিলো হাৰ্চ থাৰ্টি কিলো হাৰ্চতো আপোনাৰ টুৱেণ্টি কিলো হাৰ্চতকৈ বেছি হৈ যায় সেইকাৰণে এইটো আমি শুনা নাপাওঁ অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট ডেফিচিয়েঞ্চি অফ ডেছ লিডছ টু কোৱাচিয়ৰ কৰ ডেছৰ অভাৱত পুষ্টিহীনতা হয় কিহৰ অভাৱ ঘটিলে আপোনাৰ কোৱাচিয়কৰ বা পুষ্টিহীনতা হয় প্ৰটিন আয়'ডিন আইৰন কেলচিয়াম কোনটো কাৰেক্ট হ'ব এই অপশ্যন কিতাপ কোনটো কাৰেক্ট হ'ব প্ৰটিন ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ যদি প্ৰটিনৰ অভাৱ ঘটে তেতিয়া কি হয় পুষ্টিহীনতা হয় বা কোৱাচিয়ৰ্কৰ হয় নেক্সট এম আৰ আই ইজ এ ডায়েগনষ্টিক টুল ডেট মিনছ এনে কি সুধিছে আমাক এম আৰ আই ইয়াৰে সম্পূৰ্ণ নামটো সুধিছে এম আৰ আই মেডিকেলবিলাকত যি ব্যৱহাৰ হয় সেই এম আৰ আইৰ এম আৰ আই ইয়াৰ সম্পূৰ্ণ নামটো কি হয় ফুল ফৰ্মটো কি হয় কি হয় ভাবক আপোনালোকে অপশ্যনকেইটা পঢ়ক আৰু অকণমান ভাবক মই পাঁচ ছেকেণ্ড সময় দিছোঁ আপোনালোকে এন্সাৰটো ভাবক কোনটো শুদ্ধ উত্তৰ হ'ব মেগনেটিক ৰেজনেন্স ইমেজিং অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ এম আৰ আই ইয়াৰে সম্পূৰ্ণ নামটো কি হয় মেগনেটিক ৰেজনেঞ্চ ইমেজিং নেক্সট ইটাই ইটাই ডিজিজ ইজ কজড বাই ইটাই ইটাই ৰোগৰ কাৰক কিহৰ কাৰণে ইটাই ইটাই ৰোগ হয় কিহৰ কাৰণে ইটাই ইটাই ৰোগ হয় মাৰ্কিউৰিডমিয়াম লেথ কোনটো শুদ্ধ উত্তৰ হ'ব কেডমিয়াম ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন চিটো আপোনাৰ কাৰেক্ট হয় কেডমিয়াম ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট দ্য ব্লাড গ্ৰুপ অৱ ইউনিভাৰ্চেল ডনাৰ ইজ ইউনিভাৰ্চেল ড'নাৰৰ আপোনাৰ ব্লাড গ্ৰুপ কি হয় কোনটো ব্লাড গ্ৰুপে মানে চবকে টেষ্ট দিব পাৰে কোনটোৱে দিব পাৰে যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আমি বিটো কাৰেক্ট দিম অ' যিটো ব্লাড গ্ৰুপ আছে সেইটোৱে চবকে দিব পাৰে এক্সোৱেলি অ' মাইনাছ হয় এক্সুৱেলি অ' মাইনাছ হয় এতিয়া কিন্তু অ' মাইনাছ বা অ' প্লাছ তেনেকৈ একো দিয়া নাই সেইকাৰণে আমি অ'টো কাৰেক্ট এন্সাৰ দিম যদি আপোনাক স্পেচিফিকভাৱে বি অ' মাইনাছ অ' প্লাছ এ বি এনেকৈ যদি দিয়ে তেতিয়া আমি এনচাৰটো অ' মাইনাছটো দি দিম অ'কে নেক্সট কুৱেশ্যন ব্ৰঞ্জ ইজ এন এলয় অৱ ব্ৰঞ্জ ডেছৰ শংকৰ ধাতু ব্ৰঞ্জ কিহৰ শংকৰ ধাতু হয় অপশ্যনকেইটা পঢ়ক আৰু কোনটো শুদ্ধটোৰ হয় সেইটো ভাবক কিহৰ হয় কপাৰ এণ্ড টিন অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ কপাৰ আৰু টিনৰ যিটো শংকৰ ধাতু হয় তাক কি বুলি কয় ব্ৰঞ্জ বুলি কয় আৰু কপাৰ আৰু জিংক যদি থাকে এই অপশ্যন চিট যিটো আছে কপাৰ এণ্ড জিং ইয়াৰে যিটো শংকৰ ধাতু হয় যিটো এলয় হয় সেইটো কয় অকে ইয়াৰ পৰা আমাৰ মেথছ আৰম্ভ হৈ গ'ল দহটা কুৱেশ্যন চাইন্সৰ শেষ হৈ গ'ল ইয়াৰ পৰা আমাৰ কি আৰম্ভ হৈ গ'ল মেথছ আৰম্ভ হৈ গ'ল কি দিছে চাওক কুৱেশ্যনটো ফাইন দা মট অফ দ্য অবজাৰ্ভেশ্যন গিভেন বিল' ফাইণ্ড দ্য মদ অৱ দ্য অবজাৰ্ভেশ্যন গিভেন বিল' আমাক কিছুমান তথ্য দিছে সেই তথ্যবোৰক বহুলক উলিয়াব দিছে মদ ওলিয়াব দিছে অ'কে এতিয়া বহুলক মানে কি হয় বা মদ মানে কি হয় যিটো আপোনাৰ ৰিপিট হৈ গৈছে বাৰে বাৰে ৰিপিট হৈছে সেইটো হৈছে মদ ত' ইয়াতে বাৰে বাৰে কোনটো সংখ্যা ৰিপিট হৈছে কোনটো নাম্বাৰ বাৰে বাৰে ৰিপিট হৈছে ছেভেন ছেভেনটো আপোনাৰ বাৰে বাৰে ৰিপিট হৈছে চ' ছেভেন ইজ দ্য কাৰেক্ট এনচাৰ ছেভেন ইজ দ্য কাৰেক্ট এনচাৰ যিটো বাৰে বাৰে ৰিপিট হয় সেইটোৱে আপোনাৰ কি হয় বহুলগ হয় নেক্সট এ বি চি ইজ এন আইচেলছ ট্ৰাইংগেল হুৱেৰ এংগল চি ইজ ইকুৱেল টু নাইণ্টি ডিগ্ৰী ইফ এ চি ইজ ইকুৱেল টু ছিক্স চেণ্টিমিটাৰ দেন এ বি ইজ ইকুৱেল টু হোৱাট আমাক কি দিছে এটা এ বি চি সমি বাহু ত্ৰিভুজ দিছে এ বি চি সমি বাহু ত্ৰিভুজ দিছে আৰু কি দিছে নাইণ্টি ডিগ্ৰী বুলি কৈছে কিমানত এই চিত গতিকে মই এনেকৈ লিখিছোঁ নামাকৰণটো এ বি চি আৰু এই চি টো কি হয় আপোনাৰ নাইণ্টি ডিগ্ৰী হয় কি হয় নাইণ্টি ডিগ্ৰী হয় যদি এ চি ইজ ইকুৱেল টু ছিক্স চেণ্টিমিটাৰ এই বাহুডাল এ চি বাহুডাল কি কৈছে ছিক্স চেণ্টিমিটাৰ কৈছে তেন্তে এ বি কিমান হ'ব এই এ বিটো উলিয়াব দিছে অ'কে এ বিটো উলিয়াব দিছে কি হয় সমদি বাহু ত্ৰিভুজ অ'কে ত' এ চি টো যিহেতু ছিক্স চেণ্টিমিটাৰ হৈছে বি চিটো ছিক্স চেণ্টিমিটাৰ হ'ব কাৰণ সমৰি বাহু ত্ৰিভুজ দুডাল বাহু সমান হৈ যায় এইডালো কি হৈ যাব ছিক্স চেণ্টিমিটাৰ হৈ যাব এতিয়া আপুনি কি কৰক পাইথাগৰছৰ থিউৰমটো এপ্লাই কৰি দিয়ক এ বিটো নিৰ্ণয় কৰক তো সমৰি বাহু ত্ৰিভুজৰ ক্ষেত্ৰত সমৰি বাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি হয় ৰাইট এংগল ট্ৰাইংগল যদি হয় সমৰি বাহু সমুকনি যদি হয় তেতিয়াহ'লে আপুনি অট্ৰিভুজটো এটা শ্বৰ্টকৈ মনত ৰাখিব পাৰে এ ৰোটটো এ ৰোটটো য'ত এ টো কি হয় চাইড হয় অকে সমান দুটা বাহুৰ চাইডটো হয় এ ৰুটটো বুলি আপুনি ডাইৰেক্টলি মনত ৰাখি থৈ দিব পাৰে নহ'লে আপুনি ডাইৰেক্টলি কি এপ্লাই কৰিব পাৰে পাই থাকছৰ থিয় এপ্লাই কৰিব পাৰে ত' পাই থাকছৰ থিয়ম যদি এপ্লাই কৰোঁ তেতিয়া কি হ'ব দুটা দেখুৱাই দিছোঁ বাৰু এ বি ইজ ইকুৱেল টু ৰুট অভাৰ এ চি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ হৈ যাব এ চি ইজ ছিক্স গতিকে বি চি ও ছিক্স হয় ছিক্স স্কুৱেৰ ছিক্স স্কুৱাৰ কেইটা হ'ল দুটা হ'ল সেইকাৰণে আমি লিখিব পাৰিম টু ইনটু ছিক্স স্কুৱেৰ এতিয়া চাওক এই টু ছিক্স স্কুৱাৰটো আমি যদি বাহিৰত লৈ আহোঁ স্কুৱেৰ ৰুটৰ পৰা বাহিৰত বৰগমূলৰ পৰা বাহিৰত যদি লৈ আহোঁ ছিক্স স্কুৱাৰটো কি আহি যাব ছিক্স হৈ যাব সেইকাৰণে ছিক্স ৰুট টু ইজ দ্য কাৰেক্ট এনচাৰ এতিয়া আপুনি এই শ্বৰ্টটো যদি মনত ৰাখে তেতিয়া কি হ'ব চাওক মই কৈছিলোঁ এটো কি হয় যি দুটা বাহু সমান হয় যি দুটা বাহু সমান হয় তাৰে এটা হয় এটা চাইড অ'কে এ আমাক দিয়া আছে ছিক্স চেণ্টিমিটাৰ এইটো এ হ'ব অ'কে এ এ ৰুট টু মানে ছিক্স ৰুট টু ইজ দ্য কাৰেক্ট এনচাৰ যেনেকৈ কৰে আপোনাৰ এন্সাৰটো ছিক্স ৰুট টু আহিব অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট এ টেনজেণ্ট পি কিউ এট এ পইণ্ট পি অফ এ চাৰ্কল অফ ৰেডিয়াছ ফাইভ চেণ্টিমিটাৰ মিট এ লাইন থ্ৰো দ্য চেণ্টাৰ অ' এট এ পইণ্ট কিউ চ' ডেট অ' কিউ ইজ ইকুৱেল টু টুৱেলভ চেণ্টিমিটাৰ লেন্থ অৱ পি কিউ ইজ আমাক কি কৈছে চাওক পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধ যুক্ত এটা বৃত্ত কৈছে প্ৰথমতে মই সেইকাৰণে ড্ৰ কৰি ল'ম এইটো হৈছে পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধ চেণ্টাৰটো অ হয় পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধ হয় এইটো এইটো ৰেডিয়াছ হয় ফাইভ চেণ্টিমিটাৰ এটা বিন্দু পিত টনা স্পৰ্শক পি কিউৱে ছাপ'জ মই এইটো পি লৈছোঁ এই পি বিন্দুত কি কৰিছে এডাল স্পৰ্শক এডাল টেনজেণ্ট ড্ৰ কৰিছে এডাল টেনজেণ্ট হয় অ'কে কেন কেন্দ্ৰ অৰ মাজেৰে যোৱা এডাল ৰেখা কিউ কিউ বিন্দুত লগ লাগে এইটো কিউ বিন্দু হয় আৰু এডাল কি হয় ৰেখাডাল হয় অ'কে কেন্দ্ৰৰ মাজেৰে আহিছে অৰ মাজেৰে আহিছে কিউত লগ লাগিছে অ'কে এইটো কুৱেশ্যনত কৈছে আমাক আৰু অ' কিউৰ ভেলু দিছে টুৱেলভ চেণ্টিমিটাৰ অ' কিউৰ ভেলু এইডালৰ ভেলু দিছে টুৱেলভ চেণ্টিমিটাৰ পি কিউৰ দৈৰ্ঘ হ'ব এতিয়া পি কিউ উলিয়াব লাগে এইটো উলিয়াব লাগে ইয়াতে কি হয় আপোনাৰ ৰেডিয়াছ আৰু টেনজেন এই দুটা কি থাকে সদায় সদায় আপোনাৰ পাৰপেণ্ডিকুলাৰ থাকে সেইকাৰণে নাইণ্টি ডিগ্ৰী হয় এইটো এইটো কি হয় নাইণ্টি ডিগ্ৰী হয় ত' নাইণ্টি ডিগ্ৰী হোৱাৰ লগে লগে আপুনি পাইথাগ্ৰাছৰ থিয়ৰিম ইয়াতে এপ্লাই কৰি দিয়ক এই ট্ৰাই ট্ৰাইংগলটোত এই ত্ৰিভুজটোত কি হ'ব তেতিয়া পি কিউ কি হ'ব পি কিউ ইজ ইকুৱেল টু ৰুট অফাৰ টুৱেলভ স্কুৱেৰ টুৱেলভটো কি হয় হাইপ'টেইনোচ অতিভোজ টুৱেলভ স্কুৱেৰ মাইনাছ কি হ'ব ফাইভ স্কুৱেৰ আহি যাব টুৱেলভ স্কুৱেৰ হৈছে ওৱান ফৰ্টি ফ'ৰ মাইনাছ ফাইভ স্কুৱেৰ ইজ টুৱেণ্টি ফাইভ মাইনাছ কৰি দিয়ক এনচাৰ আমি পাই যাম অ'কে ত' চৈধ্য চৈধ্য বা পাঁচ গলে থাকিব ন ইফালে থাকিব কিমান তেৰ তেৰ পৰা দুই গ'লে এঘাৰ আণ্ডাৰ ওৱান ওৱান নাইন ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ অপচন ডি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট ইফ চাইন এ ইজ ইকুৱেল টু কচ এ ইজ টু ফ'ৰ এ ইজ ইকুৱেল টু হোৱাট এৰ কি ভেলুৰ বাবে কি মানৰ বাবে চাইন এৰ ভেলু কচ এৰ ভেলুৰ সমান হৈ যাব ত' এইটো এটা চিম্পল এটা কুৱেশ্যন হয় ট্ৰিগন' মেট্ৰিত মনত ৰাখিব চাইন এ আৰু কচ এ ভেলু কিমান ডিগ্ৰীত ইকুৱেল হয় ফৰ্টি ফাইভ ডিগ্ৰীত ইকুৱেল হয় অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন চিটো হৈছে আপোনাৰ শুদ্ধ উত্তৰ নেক্সট এ ৱাইৰ ইজ বেণ্ড টু ফৰ্ম এ স্কুৱেৰ অফ এৰিয়া ওৱান টুৱেণ্টি ওৱান স্কুৱাৰ চেণ্টিমিটাৰ ইফ দ্য চেম ৱাইৰ ইজ বেণ্ড টু ফৰ্ম এ চাৰ্কেল দেন হোৱাট উইল বি ইটছ ৰেডিয়াছ এডাল তাঁৰ দিছে আৰু সেই তাঁৰে কি কৰিছে এশ একৈশ বৰ্গ চেণ্টিমিটাৰৰ এটা বৰ্গ গঠন কৰিছে অ'কে বৰ্গ গঠন কৰিছে এশ একৈশ বৰ্গ চেণ্টিমিটাৰ কালিৰ এটা বৰ্গ গঠন কৰিছে আৰু সেই একেডাল তাঁৰে যদি আমি বৃত্ত গঠন কৰোঁ তেতিয়াহ'লে বৃত্তৰ ৰেডিয়াছ কিমান হ'ব বেহাৰ্ধ কিমান হ'ব সেইটো সুধিছে অ'কে প্ৰথমতে চাওক বৰগ এটা কি কৰিছে গঠন কৰিছে এইটো হৈছে বৰগটো বৰগৰ চাইড চাপ'জ এ হয় ত' এইটো কিমান হয় এই গোটেইখিনি এৰিয়াটো হৈছে ওৱান টুৱেণ্টি ওৱান স্কুৱাৰ চেণ্টিমিটাৰ অকে ত' আমি কি কৰো প্ৰথমতে ইয়াৰ পৰা এই বাহুডালৰ মাপ নিৰ্ণয় কৰিম অকে বাহুডালৰ মাপ বাহুডালৰ মাপ নিৰ্ণয় কৰাৰ লগে লগে পিছত আপুনি কি কৰিব মানে কিমান দীঘলৰ তাঁৰ তাঁৰ প্ৰয়োজন হ'ল এই বৰ্গটো বনাবৰ কাৰণে সেইটো আমি নিৰ্ণয় কৰিম অকে ইয়াৰ পৰা ষ্টাৰ্ট কৰি কেনে এনেকৈ যদি যাওঁ আমি এনেকৈ যদি যাওঁ এনেকৈ তো এইটো এইটো কি বুলি কয় পৰিসীমা বৰগৰ পৰিসীমা এই বৰ্গৰ পৰিসীমাটোৱে কি হ'ব আপোনাৰ মানে তাঁতালত দীঘলটো হৈ যাব অ'কে বৰ্গৰ কালি হৈছে এ স্কুৱেৰ যাৰ ভেলু দিয়া আছে এশ একৈশ স্কুৱেৰ চেণ্টিমিটাৰ ইয়াৰ পৰা এৰ ভেলু কিমান পাম আমি এঘাৰ চেণ্টিমিটাৰ পাম অ'কে এশ একৈশৰ কি লৈছোঁ বৰ্গমূল লৈছোঁ এঘাৰ চেণ্টিমিটাৰ পালো চাইড কেইটা আছে মানে এই এইডালৰ ভেলু আমি এঘাৰ পাইছোঁ এইফালে এঘাৰ এইফালে এঘাৰ এইফালে এঘাৰ এফালে এঘাৰ গতিকে ডিচটেঞ্চ কিমান হ'ব ইয়াৰ পৰা যদি জুকি যাওঁ এনেকৈ ডিচটেঞ্চ কিমান হ'ব ফ'ৰ এ হয়নে নহয় ফ'ৰ এ গতিকে কিমান হ'ব ফ'ৰ এ হ'লে ফ'ৰটি ফ'ৰ হ'ব কাৰণ এৰ ভেলু ইলেভেন পাইছো নহয় গতিকে গোটেই দীঘলটো কিমান হৈ গ'ল বা তাৰৰ দীঘলটো কিমান হৈ গ'ল লেন্থটো ফ'ৰ্টি ফ'ৰ চেণ্টিমিটাৰ হৈ গ'ল অ'কে এই তাৰখিনি লৈ কিনে আমি কি কৰিব লাগে এতিয়া এতিয়া আমি চাৰ্কলৰ ফৰ্ম দিব লাগে এনেকে চাৰ্কলৰ ফৰ্ম দিব লাগে ডিচটেঞ্চটো কিন্তু বা লেন্থটো কিন্তু একেই আছে দেই তো সেই লেন্থটোৱে কি হ'ব আপোনাৰ ভিত্তৰ এই চাৰ্কমফেৰেঞ্চ হৈ যাব ভিত্তৰ কি হৈ যাব ছাৰকমফেৰেঞ্চ হৈ যাব অ'কে চাৰকমফেৰেঞ্চ হৈছে টুৱাইচ পায়াৰ চাৰ্কোলৰ চাৰ্কমফাৰেঞ্চ কি হয় টুৱাইচ পায়াৰ হয় ইয়াৰ ভেলু দিয়া আছে ফৰ্টি ফ'ৰ আমি কি উলিয়াব লাগে আৰৰ ভেলু উলিয়াব লাগে ইজল টু ফি ফ'ৰ অ'কে এতিয়া চাওক এইটোতে কি হৈ যাব ফৰ্টি ফ'ৰ হৈ যাব এইটো ফৰ্টি ফ'ৰে এইটো ফৰ্টি ফ'ৰত তলত আছিলে অ'কে ছেভেনটো তলত আছিলে ইফালে আনিলে ওৱানৰ লগত মাল্টিপ্লাই হ'ব গতিকে আৰ ইজ ইকুৱেল টু ছেভেন চেণ্টিমিটাৰ অপচন এ ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন এটো হৈছে আপোনাৰ শুদ্ধ উত্তৰ নেক্সট খুব ধুনীয়া এটা কুৱেশ্যন হয় আণ্ডাৰ ৰোড এইট স্কুৱেৰ ইন্টু ছেভেন ইন্টু ফাইভ স্কুৱেৰ মাইনাছ ওৱান ছেভেণ্টি ফাইভ ত' খুব ইজি কুৱেশ্যন হয় এইটো আপোনালোকে জাষ্ট ভাঙি যাব লাগে প্ৰথমতে ওৱান ছেভেণ্টি ফাইভটো ভাঙি ল'ব অ'কে ত' মই ওৱান ছেভেণ্টি ফাইভ ভাঙাটো এইফালে দেখুৱাই দিছোঁ বাৰু যাতে সকলোৱে বুজি পায় সেইকাৰণে ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ সকলোখিনি দেখুৱাই দিম এইটো আমি পাছেৰে কাটি দিওঁ কিমান বাৰ যাব চাওক পাঁচ তিনি গুণ পোন্ধৰটা পাঁচ তিনি গুণ পোন্ধৰ আছে সোতৰ দুই বেছি ইফালে আনিলে পঁচিছ পাঁচবাৰ যাব আকৌ পাঁচেৰে কাটিম পাঁচ সাত গুণ পঁয়ত্ৰিছ অ'কে ত' আমি কেনেকুৱা কি লিখিম চাওঁ এইট স্কুৱেৰ ইনটু চেভেন ইন্টু ফাইভ স্কুৱাৰ যেনেকৈ আছে সেনেকৈ লিখি লৈছোঁ আৰু ওৱান ছেভেণ্টি ফাইভটো ভাঙিছিলোঁ কি কি পালোঁ আমি ফাইভ স্কুৱাৰ পাইছোঁ হয়নে ফাইভ ইনটোৰ ইনটু চেভেন এতিয়া এতিয়া কমন লেভেন ইয়াতো আছে ইয়াতো আছে গতিকে আমি ছেভেনক ওলাই আনিব পাৰিম ফাইভ ইয়াতো আছে ইয়াতো আছে গতিকে আমি উলিয়াই আনিব পাৰিম হয়নে কি কি উলিয়াই আনিম ফাইভ স্কুৱেৰ ইনটো উলিয়াই নহয় আমি কমন লৈছোঁ অ'কে ইয়াতো আছে ইয়াতো আছে কাৰণে আমি কমন লৈছোঁ কমন লৈ কি কি থাকি যাব এইট স্কুৱেৰ থাকি গ'ল মাইনাছ আছে মাইনাছ দিলোঁ এই গোটেইখিনিতো গুচিয়ে গৈছে তো এইটো ইফালে ওৱান আছে হয়নে নহয় ত' ওৱান থাকি যাব ফাইভ স্কুৱেৰ ইনটো এইট স্কুৱেৰ এইট স্কুৱেৰ মানে কিমান হয় এইট স্কুৱাৰ হৈছে ছিক্সটি ফ'ৰ এইট স্কুৱাৰ মানে কিমান হয় ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰৰ পৰা এক বিয়োগ কৰিলে কিমান থাকে ছিক্সটি থ্ৰী কিমান থাকে ছিক্সটি থ্ৰী ফাইভ স্কুৱেয়াৰ ইণ্টু ছেভেন ইনটু ছিক্সটি থ্ৰীটো ভাঙি দিলে আমি কি পাম ছেভেন ইনটু নাইন পাম হয়নে নহয় ছেভেন ইনটু নাইন ইজ ছিক্সটি থ্ৰী অ'কে ত' এতিয়া আমি গোটেইকেইটাৰৰ পৰা কি ল'ব পাৰিম বৰগমূলটো নিৰ্ণয় কৰিব পাৰিম ফাইভ স্কুৱেৰ ইয়াৰ বৰগমূল স্কুৱেৰোড হৈছে আপোনাৰ ফাইভ দে ছেভেন ইনটু ছেভেন আছে এটা আহিব ছেভেন আহিব নাইন আছে নাইনৰ স্কুৱেৰ ৰুট কি হয় থ্ৰী হয় অ'কে এতিয়া আমাৰ স্কুৱেৰ ৰুট বা বৰগমূৰটো নোহোৱা হৈ গ'ল দে এইখিনি কি কৰক পূৰণ কৰক এনচাৰ আমি পাই যাম অ'কে এনচাৰ আমি পাই যাম তিনি সাত গুণ কিমান তিনি সাত গুণ কিমান টুৱেণ্টি ওৱান তাৰপিছত কিমান আছে ইন্টু ফাইভ আছে অ'কে দুটা পূৰণ কৰি দিয়ক এনচাৰ আমি পাই যাম অ'কে পাঁচ এগুণ পাঁচ পাঁচ দুই গুণ দহ ওৱান জিৰ' ফাইভ ইজ দ্য কাৰেক্ট এনচাৰ ওৱান জিৰ' ফাইভ হৈছে আপোনাৰ শুদ্ধ উত্তৰ অ'কে নেক্সট হাউ মেনী ব্ৰিগছ অফ চাইজ টুৱেণ্টি চেণ্টিমিটাৰ ইন্টু টেন চেণ্টিমিটাৰ উইড বি ৰিকুৱেড টু লে দ্য ফ্ল'ৰ অফ এ হল ছিক্সটিন মিটাৰ লং এণ্ড টেন মিটাৰ ৱাইড দহ মিটাৰ দীঘল আৰু দহ মিটাৰ চৰি ষোল্ল মিটাৰ দীঘল আৰু দহ মিটাৰ বহল হলৰ মজিয়াখন বনাবলৈ বিছ চেণ্টিমিটাৰ পূৰণ দহ চেণ্টিমিটাৰ আকাৰৰ কিমান ইটাৰ প্ৰয়োজন হ'ব অ'কে ত' ইয়াতে চাওক এটা ডাঙৰ হল আছে এনেকুৱা এনেকুৱা ডাঙৰ হল আছে এনেকৈ অ'কে আয়ত আকাৰৰ হ'ব যিহেতু ইয়াতে কি বুলি কৈছে আপোনাৰ দীঘলটো ষোল্ল মিটাৰ বুলি কৈছে এইফালে ষোল্ল মিটাৰ হয় এইফালে আৰু বহলটো কিমান বুলি কৈছে দহ মিটাৰ বুলি কৈছে এইফালে দহ মিটাৰ হয় অ'কে ত' ইয়াতে সৰু সৰু এনেকৈ ইটা বহাই যাব লাগে এনেকৈ ইটা বহাই যাব লাগে এনেকুৱা ত' প্ৰতিটো ইটাৰ কাৰণে এটা ইটাৰ কাৰণে কিমান দিয়া আছে ইয়াৰে যিটো ডাইমেনশ্যন হয় কিমান দিয়া আছে টুৱেণ্টি চেণ্টিমিটাৰ টুৱেণ্টি চেণ্টিমিটাৰ আৰু টেন চেণ্টিমিটাৰ দিয়া আছে তো আমি কি কৰিম আমি এই গোটেই এৰিয়াটো নিৰ্ণয় কৰিম গোটেই এৰিয়াটো কি হয় গোটেই এৰিয়াটো হৈছে আপোনাৰ ছিক্সটিন মিটাৰ ইণ্টু টেন মিটাৰ অ'কে ছিক্সটিন মিটাৰ ইন্টু টেন মিটাৰ গোটেই এৰিয়াটো হলৰ এৰিয়াটো সেইটো আমি এটা ইটাৰ যিটো এৰিয়া সেইটো দি ডিভাইড কৰিম অ'কে কিহেৰে ডিভাইড হ'ব তেতিয়াহ'লে টুৱেণ্টি চেণ্টিমিটাৰ ইন্টু টেন চেণ্টিমিটাৰে ডিভাইড হ'ব ত' আমাৰ ফাৰ্ষ্ট কাম হ'ব মিটাৰ টু চেণ্টিমিটাৰত লৈ যোৱা অ'কে ত' ছিক্সটিন মিটাৰক যদি চেণ্টিমিটাৰ লৈ যাওঁ তেতিয়া হাণ্ড্ৰেডেৰে কি হৈ যাব আপোনাৰ হাণ্ড্ৰেডেৰে আপোনাৰ মাল্টিপ্লাই হৈ যাব তাৰপিছত দহ মিটাৰ টেন ইণ্টু কিমান হ'ব হাণ্ড্ৰেড হ'ব অ'কে তলত কিমান কিমান আছে টুৱেণ্টি ইন্টু টেন আছে এতিয়া এই টেন এই টেন কাট খাই গ'ল অ'কে বিছে এশ কাটিব পাঁচবাৰ ত কিমান কিমান থাকিলে চাওক ষোল্ল পোৰণ পাঁচ পুৰণ এশ থাকিলে ষোল্ল পাঁচ গুণ হৈছে আশী এইফালে এইফালে এশ দুটা শূন্য আছে দুটা শূন্য আনি বহুৱাই লৈ কিমান হৈ গ'ল এইট থাউজেণ্ড হৈ গ'ল এইট থাউজেণ্ড আপোনাৰ অপশ্যন বিটো কাৰেক্ট হ'ব কোনটো কাৰেক্ট হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ তো এনেকুৱা ধৰণৰ কুৱেশ্যন দেখা পালে আপোনালোকে কি কৰিব প্ৰথমতে ইমাজিন কৰিব যে ডাঙৰ হল এটা আছে এই ডাঙৰ হলত কি কৰিব লাগিব সৰু সৰু ইটা এনেকৈ বহুৱাব লাগে তো আমি কি কৰিম আমি কি কৰিম আমি যিটো ডাঙৰ হল আছে সেই ডাঙৰ ডাঙৰ হলটোৰ যিটো এৰিয়া হ'ব যিটো কালি হ'ব সেইটো আমি কি কৰিম সৰু যিটো ইটা এই ইটাৰ তালিৰে ডিভাইড কৰিম তেতিয়া আমি মানে কিমানটা ইটা লাগিব সেইটো আমি গম পাম অ'কে নেক্সট দা ৰেচিঅ' প্ৰেজেণ্ট এজেছ অফ মিনা এণ্ড চীনা ইজ ফ'ৰ ইজ টু থ্ৰী আফটাৰ ছিক্স ইয়াৰ্ছ মিনাছ এজ উইল বিকাম টুৱেণ্টি ছিক্স ইয়াৰ্ছ দেন হোৱাট ইজ দ্য প্ৰেজেণ্ট এজ অফ চীনা কি কৈছে চাওক মীনা আৰু চীনাৰ বৰ্তমান বয়সৰ অনুপাত ফ'ৰ ইজটো থ্ৰী বুলি কৈছে অ'কে ছয় বছৰ পিছত মীনাৰ বয়স ছাব্বিছ বছৰ হ'লে চীনাৰ বৰ্তমান বয়স কিমান হ'ব মীনা আৰু চীনা মীনা আৰু চীনা কৈছে বৰ্তমান এজ কিমান কিমান ফ'ৰ ইজ টু থ্ৰী এইটো আছে ৰেচিঅত অ'কে ত' ইহঁতক আমাৰ এটা কমন মাল্টিপল লাগিব আৰু সেই কমন মাল্টিপলটো আমি চাপ'জ ধৰিছোঁ ছাপ'জ এক্স হয় অ'কে এক্স হয় ত' এক্স যদি হয় কমন মাল্টিপলটো তেতিয়াহ'লে মীনাৰ বৰ্তমান বয়স কিমান হ'ব ফ'ৰ এক্স আৰু চীনাৰ বৰ্তমান বয়স কিমান হ'ব থ্ৰী এক্স অ'কে আফটাৰ ছিক্স ইয়াৰ্ছ আফটাৰ ছিক্স ইয়েৰ্ছ মিনাৰ বয়স কিমান হ'ব ফ'ৰ এক্স আছিলে বৰ্তমান এইটো আছিলে প্ৰেজেণ্ট ত' আফটাৰ ছিক্স ইয়েঞ্চ কি হ'ব ছয় বছৰ বাঢ়ি যাব এক্স প্লাছ ছিক্স হ'ব আৰু চিনাৰ কিমান হ'ব থ্ৰী এক্স প্লাছ ছিক্স হ'ব অ'কে ইয়াতে কৈছে যে ছয় বছৰ পিছত মিনাৰ বয়স ছাব্বিছ বছৰ অ'কে এই ফ'ৰ এক্স প্লাছ ছিক্সৰ মান দিয়া আছে আমাক ফ'ৰ এক্স প্লাছ ছিক্সৰ মান দিছে টুৱেণ্টি ছিক্স অ'কে ত' ইয়াৰ পৰা এক্সৰ ভেলু নিৰ্ণয় কৰক ফ'ৰ এক্স ইজ ইকুৱেল টু ছয়টো ৰাইট হেণ্ড চাইডত লৈ আনিলে টুৱেণ্টি ছিক্স মাইনাছ ছিক্স হ'ব টুৱেণ্টি ছিক্স মাইনাছ ছিক্স হ'ব বিছ থাকিব অ'কে ত' ইয়াৰ পৰা এক্স ভেলু কিমান হ'ব ফাইভ হ'ব অ'কে এক্স ভেলু কিমান হৈ গ'ল ফাইভ হৈ গ'ল আমি পাই গ'লো একশ ভেলু ফাইভ তাৰ লাগে চীনৰ বৰ্তমান বয়স লাগে চীনৰ বৰ্তমান বয়স কি আছিলে থ্ৰী এক্স থ্ৰী এক্স অ'কে গতিকে তিনি পূৰণ পাঁচ হৈ যাব কাৰণ এক্স ভেলুটো আমি পাঁচ পাইছিলোঁ গতিকে কিমান হ'ব ফিফটিন ইজ দ্য কাৰেক্ট এন্সাৰ ফিফটিন ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট এ বডি ফাৰ্ষ্ট কাভাৰ্ছ এট ডিচটেঞ্চ অফ টুৱেণ্টি মিটাৰ ইন ইন ছিক্স ছেকেণ্ডছ কি বুলি কৈছে ছয় ছেকেণ্ডত বিছ মিটাৰ অতিক্ৰম কৰে প্ৰথমতে এটা বস্তুৱে এণ্ড দেন ট্ৰেভেলছ দ্য নেক্সট থাৰ্টি মিটাৰ ইন ফ'ৰ ছেকেণ্ডছ ফাইণ্ড দ্য এভাৰেজ স্পীড অফ দ্য অবজেক্ট পিছত পিছত আকৌ কি কৰিলে পিছৰ চাৰি ছেকেণ্ডত আকৌ ত্ৰিছ মিটাৰ অতিক্ৰম কৰিলে এতিয়া গড় বেগ উলিয়াব লাগে এভাৰেজ স্পীড উলিয়াব লাগে অ'কে এভাৰেজ স্পীড আপোনালোকে মনত ৰাখিব এভাৰেজ স্পীড কি হয় এভাৰেজ স্পীড হৈছে ট'টেল ডিষ্টেঞ্চ ট'টেল ডিচটেঞ্চ ডিভাইড বাই কিমান হ'ব ট'টেল টাইম ট'টেল টাইম অ'কে ট'টেল ডিচটেঞ্চ কিমান কাভাৰ কৰিছে প্ৰথমতে কভাৰ কৰিছে বিছ মিটাৰ পিছত কভাৰ কৰিছে ত্ৰিছ মিটাৰ গতিকে টুৱেণ্টি প্লাছ থ্ৰী কিমান হৈ যাব আপোনাৰ টুৱেণ্টি প্লাছ থ্ৰী ফিফটি হৈ যাব ফিফটি মিটাৰ কিমান টাইমত কিমান টাইমত অল ট'টেল নিৰ্ণয় কৰক টাইমটো প্ৰথমতে ছিক্স ছেকেণ্ড পিছত হৈছে ফ'ৰ ছেকেণ্ড গতিকে ছিক্স প্লাছ ফ'ৰ টেন ছেকেণ্ড অ'কে ত' জিৰ' জিৰ' কাট খাই গ'ল কিমান থাকিলে ফাইভ থাকিলে ফাইভ এতিয়া ইউনিটটো মনত ৰাখিব ইউনিটটো কি হয় আপোনাৰ মিটাৰ পাৰ ছেকেণ্ড হয় কিমান হয় মিটাৰ পাৰ ছেকেণ্ড হয় আপোনাৰ অপশ্যন বিটো কাৰেক্ট হ'ব ফাইভ মিটাৰ পাৰ ছেকেণ্ড নেক্সট ইফ ফিফটিন বইজ আৰ্ণ ৰুপিজ ছেভেন ফিফটি ইন ফাইভ ডেইজ কি কৈছে যে পোন্ধৰজন ল'ৰাই পাঁচদিনত সাতশ পঞ্চাছ টকা উপাৰ্জন কৰে ইয়াতে শূন্যটো ৰৈ গৈছে অসমীয়াত পোন্ধৰজন ল'ৰাই পাঁচ দিনত সাতশ পঞ্চাছ টকা উপাৰ্জন কৰিব পাৰে দেন হাউ মাচ মানি টুৱেণ্টি ফাইভ বইজ উইল আৰ্ণ ইন ছিক্স ডেইজ তেন্তে পঁচিছজন ল'ৰাই ছয় দিনত কিমান টকা উপাৰ্জন কৰিব পাৰিব চাওক ইয়াতে এফিচিয়েঞ্চিবিলাক এনেকুৱা ধৰণৰ কুৱেশ্যনৰ এফিচিয়েঞ্চিবিলাক ছেম থাকে অ'কে ত' চাওক প্ৰথমতে পোন্ধৰজন ল'ৰাই পোন্ধৰজন ল'ৰাই কিমান দিনত পাঁচ দিনত কিমান টকা ইনকাম কৰিছে সাতশ পঞ্চাছ টকা ইনকাম কৰিছে অ'কে ত' মই যদি লিখো পোন্ধৰজন ল'ৰাই এক দিনত কিমান পাৰিব এক দিনত একদিনত বেছি পাৰিব নে পাঁচ দিনত বেছি পাৰে পাঁচ দিনত বেছি পাৰে একদিনত কম পাৰে সেইটো কাৰণে কি হ'ব ডিভাইড হ'ব ডিভাইড হ'ব এতিয়া পোন্ধৰজনৰ ঠাইত যদি মই একজন লিখো একজনে একদিনত কিমান পাৰিব বহুত পাৰিব নেকি নোৱাৰে কম পাৰে সেইকাৰণে আকৌ ডিভাইড হ'ব অ'কে ফাইভ কিন্তু কিমান হৈ যাব ফিফটিন এটা ষ্টেপতো ক'ব পাৰি জাষ্ট বুজি পোৱাৰ কাৰণে মই এইখিনি দি দিছো অ'কে কিমানজন ল'ৰাৰ লাগে পঁচিছজন ল'ৰাই এতিয়া চাওক একজন ল'ৰাই একদিনত যিমানখিনি পাৰে পঁচিছজন ল'ৰাই একদিনত অভিয়াছলি বেছি পাৰিব হয়নে নহয় সেইকাৰণে মাল্টিপ্লাই হ'ব কি হ'ব মাল্টিপ্লাই হ'ব ছেভেন ফিফটি ইনটু টুৱেণ্টি ফাইভ ইজ ডিভাইডেড বাই ফাইভ ইনটু ফিফটিন অ'কে ত' এই পঁচিছজন ল'ৰাই কিমান দিনত ইনকাম কৰিব লাগে কিমান দিনত ছয় দিনত ত' সেই ছয়টো যদি আনো তেতিয়া আকৌ ছয়টো মাল্টিপ্লাই হৈ যাব অ'কে মানে মানুহৰ সংখ্যা যদি বাঢ়ি যায় দিনৰ সংখ্যা যদি বাঢ়ি যায় ইনকামো বাঢ়ি যাব অ'কে ইনকামো বাঢ়ি যাব মানুহৰ সংখ্যা যদি কমি গৈছে দিনৰ সংখ্যা যদি কমি গৈছে ইনকামৰ সংখ্যাও কমি যাব অ'কে এইটো মনত ৰাখিব তো ইমানকৈ দীঘলীয়া কৰিব নালাগে আপোনালোকে জাষ্ট মই বুজি পোৱাৰ কাৰণেহে এইটো মই কৰি দেখুৱাই দিছোঁ অ'কে এতিয়া কটা কাটি কৰক তেতিয়া আমি পাম পোন্ধৰ পাঁচ গুণ পঁয়সত্তৰ অ'কে পোন্ধৰ পাঁচ গুণ পঁয়সত্তৰ পোন্ধৰ আমি পঁয়সত্তৰ কাটিম এই শূন্যটো উঠাই দিম পঞ্চাছ হৈ যাব পাঁচে আকৌ পঁচিছক পঁচিছক কাটিম পাঁচ পাঁচ গুণ পঁচিছ কি কি থাকিলে ফিফটি ইন্টু ফাইভ ইন্টু ছিক্স থাকিলে অ'কে এতিয়া মাল্টিপ্লাই কৰক এনচাৰ পাই যাম মাল্টিপ্লাই কৰক এন্সাৰ পাই যাম ছয় পাঁচগুণ কিমান ত্ৰিছ অ'কে ছয় পাঁচগুণ ত্ৰিছ তিনি পাঁচ গুণ পোন্ধৰ শূন্য দুটা আছে লগাই দিয়ক পোন্ধৰশ ইজ দ্য কাৰেক্ট এন্সাৰ ফিফটিন হাণ্ড্ৰেড অপশ্যন চি টো হৈছে আপোনাৰ শুদ্ধ উত্তৰ অ'কে আপুনি ডাইৰেক্টলি এনেকৈ কৰিব চাওক পোন্ধৰজন ল'ৰাই পাঁচ দিনত সাতশ পঞ্চাছ সাতশ পঞ্চাছ টকা উপাৰ্জন কৰিব পাৰে অ'কে পঁচিছজন ল'ৰাই ছয় দিনত কিমান টকা উপাৰ্জন কৰিব পাৰিব ডাইৰেক্টলি এনেকৈ পাতি দিব আপোনালোকে চাওক প্ৰথমতে কিমান কৰিছে সাতশ পঞ্চাছ টকা উপাৰ্জন কৰিছে কিমানজনে পোন্ধৰজনে একজনে কৰিলে কি হ'ব কমি যাব অৰ্থাৎ হৰণ পাঁচ দিনত কৰিছে একদিনত কৰিলে কিমান হ'ব কমি যাব অৰ্থাৎ হৰণ পাঁচটো আকৌ তলত আহি যাব হ'ল এতিয়া চাওক পঁচিছজন ল'ৰাৰ লাগে পঁচিছজন ল'ৰাৰ লাগে অৰ্থাৎ টুৱেণ্টি ফাইভটো আকৌ মাল্টিপ্লাই হ'ব কিমান দিনৰ লাগে ছয় দিনৰ মাল্টিপ্লাই হ'ব তো এনেকৈ আপুনি যেতিয়া কনচেপ্টটো বুজি পায় এনেকৈ শ্বৰ্টত আপুনি কৰিব পাৰিব এটা লাইনত অ'কে ত' এতিয়া কাটাকাতি কৰোঁতে আমি কিমান পাইছিলোঁ পোন্ধৰশ পাইছিলোঁ অপচন চি ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট এডমাৰেলছ কাপ ইজ এছিয়েটেড উইথ এডমিৰেলৰ কাপ দেশৰ সৈতে জড়িত কি খেলৰ সৈতে জড়িত হয় ভাবক অকণমান কি খেলৰ সৈতে জড়িত হয় এডমিৰেল কাপ আপোনাৰ ছেইলিং নৌকা খেলৰ সৈতে জড়িত হয় অপশ্যন বিটো কাৰেক্ট হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট হুইচ ওৱান অফ দ্য ফলয়িং ইজ নট এ ফাণ্ডামেণ্টেল ৰাইট নিম্নলিখিত কোনটো আপোনাৰ মৌলিক অধিকাৰ নহয় কোনটো নহয় ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ এইটো মৌলিক অধিকাৰ হয় ৰাইট টু ফ্ৰীডম আপোনাৰ মৌলিক অধিকাৰ হয় ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন এইটো কি হয় আপোনাৰ মৌলিক অধিকাৰ হয় ফাণ্ডামেণ্টেল ৰাইট হয় এইটোও ফাণ্ডামেণ্টেল ৰাইট এইটোও ফাণ্ডামেণ্টেল ৰাইট আৰু এইটোও ফাণ্ডামেণ্টেল ৰাইট হয় কোনটো ফাণ্ডামেণ্টেল ৰাইট নহয় অপশ্যন চিটো আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট নহয় ৰাইট টু প্ৰপাৰ্টিটো ফাণ্ডামেণ্টেল ৰাইট নহয় আগতে আছিলে পিছত এইটো ইয়াক ফাণ্ডামেণ্টেল ৰাইটৰ পৰা ৰিমুভ কৰা হৈছে ই এতিয়া কি হয় লীগেল ৰাইট হয় লিগেল ৰাইট তো এইটো কুৱেশ্যন আহি থকা দেখা যায় যে ৰাইট টু প্ৰপাৰ্টিটো কিমান চনত বা কিমান এমেনমেণ্টত আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটৰ পৰা ৰিমোভ কৰা হৈছে এই কুৱেশ্যনটো অহা দেখা যায় কেতিয়া ৰিমোভ কৰা হৈছিলে এই কুৱেশ্যনটো অহা দেখা যায় ৰাইট টু প্ৰপাৰ্টিটো কেতিয়া মানে ফাণ্ডামেণ্টেল ৰাইটৰ পৰা ৰিমোভ কৰি দিয়া হৈছে এই কুৱেশ্যনটো অহা দেখা যায় আপোনাৰ ফৰ্টি ফ'ৰ এমেণ্ডমেণ্টত ৰিমোভ কৰিছিলে চনটো হৈছে নাইনটিন চেভেণ্টি এইট নাইনটিন চেভেণ্টি এইট নেক্সট দ্য হায়েষ্ট পিক অফ আৰাবালী ৰেঞ্জ ইজ আৰাবালী পৰ্বতমালাৰ আটাইতকৈ ওখ শৃংগটো হ'ল আৰাবালী পৰ্বতমালাৰ আটাইতকৈ ওখ শৃংগ হয় কোনটো হ'ব গুৰু শিখৰ অপশ্যন এটো হৈছে আপোনাৰ শুদ্ধ উত্তৰ গুৰু শিখৰ আৰাবালি পৰ্বতমালাৰ আটাইতকৈ ওখ শৃংগ হয় অপশ্যন বিটো যদি চাওঁ দদাবে এইটো আপোনাৰ নীলগিৰিৰ হায়েষ্ট পিক নীলগিৰিৰ কি হয় হায়েষ্ট পিক হয় অ'কে নীলগিৰি আৰু ধূপগড় যিটো হয় সেই ধূপগড় আপোনালোকৰ কি হয় সাতপুৰা ৰেঞ্জৰ হায়েষ্ট পিক সাতপুৰা ৰেঞ্জৰ হাই পিক অ'কে নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ দীঘল নদী হৈছে আপোনালোকে সকলোৱে জানে হয়নে ভাৰতৰ আটাইতকৈ দীঘল নদী কোনটো হয় কোনটো হ'ব গংগা য়েছ অপশ্যন বি গংগা ইজ দ্য কাৰেক্ট এনচাৰ এতিয়া দীঘল নদীৰ ক্ষেত্ৰত পৰীক্ষা সময়ত অহা দেখা যায় কেতিয়াবা আপোনাক কি দিব ইন দ্য ৱৰ্ল্ড দিব বিশ্বৰ ভিতৰত আটাইতকৈ দীঘল নদীটো সুধিব নহ'লে এছিয়াৰ ভিতৰত সুধিব নহ'লে ভাৰতৰ ভিতৰত সুধিব এনেকৈ সোধা দেখা যায় গতিকে চাইডত মই দি দিছোঁ যদি আপোনাৰ ৱৰ্ল্ডত সোধে লংগেষ্ট ৰিভাৰ বুলি নীল হ'ব আৰু যদি লাৰ্জেষ্ট সোধে তেতিয়া এমাজন হ'ব লাৰ্জেষ্ট যদি সুধিছে কি হ'ব এমাজন হ'ব লাৰ্জেষ্ট আৰু লংগেষ্ট হৈছে নীল আৰু যদি এছিয়াৰ ভিতৰত সোধে তেতিয়া কি হয় য়াংজী কি হয় য়াংজী আৰু ভাৰতৰ গংগা আৰু গংগাৰ যদি অকণমান ডিটেইলছ হওঁ আমি তেতিয়া কি ক'ত উৎপত্তি হয় ক'ত অৰিজিনেল হয় গংগোত্ৰী গ্লেছিয়াৰ ক'ত অৰিজিনেল হয় গংগোত্ৰী গ্লেছিয়াৰত আৰু ইয়াৰ দৈৰ্ঘ্য কিমান হয় পঁচিছশ পঁচিছ কিলোমিটাৰ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ কিলোমিটাৰ হয় আৰু ইয়াক বাংলাদেশত কি বুলি জনা যায় পদ্মা বুলি জনা যায় পদ্মা বুলি জনা যায় আৰু য'ত উৎপত্তি হয় মানে গংগত্ৰী গ্লেছিয়াৰ য'ত উৎপত্তি হয় তাতে ইয়াৰ নামটো বেলেগ হয় তাতে ইয়াৰ নামটো কি হয় য'ত উৎপত্তি হয় ইয়াৰ নামটো হৈছে ভাগীৰথী কি হয় ভাগীৰথী কি হয় ভাগীৰথী অ'কে আৰু ই ভাৰতৰ কি হয় নেশ্যনেল ৰিভাৰ ভাৰতৰ কি হয় নেশ্যনেল ৰিভাৰ হয়নে নহয় ত' ইয়াক নেশ্যনেল ৰিভাৰ হিচাপে কিমান চনত মানে গ্ৰহণ কৰা হৈছিলে এজ নেচনেল ৰিভাৰ মানে টু থাউজেণ্ড এইটত কিমান চনত টু থাউজেণ্ড এইটত অ'কে নেক্সট কুৱেশ্যন ৱৰ্ল্ড কেঞ্চাৰ ডে ইজ চেলিব্ৰেটেড অন বিশ্ব কৰ্কট দিৱস পালন কৰা হয় বিশ্ব কৰ্কট দিৱস ৱৰ্ল্ড কেঞ্চাৰ ডে কিমান তাৰিখে পালন কৰা হয় সেইটো সুধিছে কোনটো শুদ্ধ উত্তৰ হ'ব ভাবক কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ফ ফেব্ৰুৱাৰী ফেব্ৰুৱাৰী মাহৰ চাৰি তাৰিখে বিশ্ব কৰ্কট দিৱস পালন কৰা হয় নেক্সট হুইচ অৱ দ্য ফলয়িং ইজ নৌন এজ হোৱাইট মাউণ্টেইন তলৰ কোনটো হোৱাইট মাউণ্টেইন বুলি কোৱা হয় বা তলৰ কোনটো হোৱাইট মাউণ্টেইন বুলি জনা যায় কোনটো হোৱাইট মাউণ্টেইন বুলি জনা যায় কোনটো শুদ্ধ উত্তৰ হ'ব ভাবক অপশ্যন বিটো আপোনাৰ কাৰেক্ট হয় ধলাগিৰি ওৱান ধলাগিৰি কি বুলি কোৱা হয় আপোনাৰ হোৱাইট মাউণ্টেইন বুলি কোৱা হয় নেক্সট হুইচ ইজ দ্য স্মলেষ্ট ষ্টেট ইন ইণ্ডিয়া এজ পাৰ এৰিয়া কালি অনুসৰি এৰিয়া ৱাইজ আপোনাৰ ভাৰতৰ কোনখন ৰাজ আটাইতকৈ সৰু হয় কোনটো হ'ব ছিকিম গোৱা মেঘালয় মিজোৰাম এই চাৰিটা অপশ্যন দিছে এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব গোৱা যাৰ কেপিটেল কি হয় কেপিটেল হৈছে পানাজী যাৰ কেপিটেল কি হয় পানাজী হয় নেক্সট ডিউৰিং ৰিভল্ট অফ এইটিন ফিফটি চেভেন দ্য গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ৱাছ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ সময়ত ভাৰতৰ গৱৰ্ণৰ জেনেৰেল আছিল কোন আছিল ভাৰতৰ গৱৰ্ণৰ জেনেৰেল যেতিয়া মানে বিদ্ৰোহ হৈছিলে চিপাহী বিদ্ৰোহ হৈছিলে ওঠৰশ সাতাৱন্ন চনত কোন আছিলে কোনটো শুদ্ধ উত্তৰ হ'ব ভাবক অপশ্যন এইটো হৈছে কাৰেক্ট এন্সাৰ লৰ্ড কেনিং ইজ দ্য কাৰেক্ট এন্সাৰ লৰ্ড কেনিং ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট জি এছ টি ৱাজ ইণ্ট্ৰডিউচ বাই হুইচ অৱ দ্য ফলয়িং কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট তলৰ কোনখন সাংবিধানিক সংশোধনী আইনৰ দ্বাৰা জি এছ টি প্ৰৱৰ্তন কৰা হৈছিল জি এছ টিটো কেতিয়াবা চনটো সোধে কিমান চনত আহিছিল বা কিমান চনত কাৰ্যকৰী হৈছিল বা জি এছ টি প্ৰথমে কোনখন দেশত আহিছিল তেনেকুৱা কুৱেশ্যনবিলাক অহা দেখা যায় অ'কে জি এছ টি গুডছ এণ্ড চাৰ্ভিচেছ টেক্স এইটো আপোনাৰ এশ একতম যিটো সংশোধনী হৈছিলে হাণ্ড্ৰেড এণ্ড ওৱান এমেণ্ডমেণ্ট এক্ট সেইটোৰ মানে অধীনত আহিছিলে অ'কে এশ একতম সংশোধনী আইনৰ দ্বাৰা আহিছিল জি এছ টি অ'কে ত' জি এছ টিৰ বিষয়ে আমি কি কি জানিব লাগে পোনপ্ৰথমে ক'ত হৈছিলে ফ্ৰান্সত হৈছিলে পোনপ্ৰথমে ক'ত হৈছিল ফ্ৰান্সত হৈছিল অ'কে এইটো কথা আমি গম পালোঁ এতিয়া যিটো এশ একতম সংশোধনী হোৱা বুলি ক'লোঁ মই জি এছ টিটো তাৰ দ্বাৰাহে আহিছিলে কিমান চনত আহিছিলে দুহেজাৰ ষোল্লত কিমান চনত আহিছিলে দুহেজাৰ ষোল্লত কিন্তু কাৰ্যকৰী হোৱা নাছিলে কাৰ্যকৰী কিমান চনত হ'ল দুহেজাৰ সোতৰ চনত কিমান চনত দুহেজাৰ সোতৰ চনৰ এক জুলাই তাৰিখৰ পৰা এক জুলাই তাৰিখৰ পৰা নেক্সট অ ইয়াতে চাইডত মই লিখি দিছোঁ এইটো এইখিনিয়ে মুছি দিছো যাতে চিনি পায় ইয়াতে মই লিখি দিছোঁ এশ একতমত আহিছে দুহেজাৰ ষোল্ল চনত আৰু কাৰ্যকৰী হৈছিল আপোনাৰ দুহেজাৰ সোতৰ চনৰ এক জুলাই তাৰিখে নেক্সট হুইচ ইজ দ্য ডিপেষ্ট লেক ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ গভীৰ হ্ৰদ কোনটো আপোনালোকে নিশ্চয় জানে হয়নে কোনটো হয় বয়কাল হ্ৰদ অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ লেক বয়কাল অ'কে ত' ইয়াতে মই কিছুমান ডাটা ছাইডত লিখি দিছোঁ আপোনাৰ বয়কাল হ্ৰদ কি হয় পৃথিৱীৰ ভিতৰতে আটাইতকৈ গভীৰ হ্ৰদ হয় ডিপেষ্ট লেক ইন দ্য ৱৰ্ল্ড হয় আৰু এইটো কি হয় আপোনাৰ বাই ভলিউম যদি চাওঁ বাই ভলিউমৰ ক্ষেত্ৰত আপোনাৰ লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক হয় লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক এই ফ্ৰেছ ৱাটাৰ লেক আৰু বাই ভলিউম এই ৱৰ্ডবিলাক আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব কাৰণ এই ৱৰ্ডকেইটা যদি বেলেগ বেলেগ হয় কাৰণ কেতিয়াবা চেলিন ৱাটাৰো দিব পাৰে অ'কে তেতিয়া এন্সাৰ বেলেগ হৈ যাব বেলেগ বেলেগ দিলে বেলেগ বেলেগ হৈ যায় সেইকাৰণে ৱৰ্ডকেইটাও ভালদৰে চাব আৰু ই বয়কাল হাত ক'ত আছে ৰাছিয়াত আছে এনেকুৱা ধৰণৰ কুৱেশ্যন ডিএইছএছত বহুবাৰ সোধা দেখা গৈছে মনত ৰাখিব কিন্তু তাৰপিছত আপোনাৰ লংগেষ্ট ফ্ৰেছ ৱাটাৰ লেক কোনটো হয় লেক টাংগানিকা অ'কে আৰু ই ক'ত আছে আফ্ৰিকাত আছে তাৰপিছত লেক ছুপাৰিয়ৰ লেক চুপাৰিয়ৰ কি হয় আপোনাৰ বাই ছাৰ্ফেচ এৰিয়া লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক হয় বাই ছাৰ্ফেচ এৰিয়া আৰু ই ক'ত আছে নৰ্থ আমেৰিকান আছে এই ৱৰ্ডবিলাক চেঞ্জ হ'লে কিন্তু এন্সাৰবিলাক চেঞ্জ হ'ব কিন্তু নেক্সট হুইচ ওৱান অফ দ্য ফলয়িং ৰিভাৰ্চ ডু নট অৰিজিনেট ইন ইণ্ডিয়া নিম্নলিখিত কোনটো নদী ভাৰতত উৎপত্তি নহয় ভাৰতত উৎপত্তি নোহোৱা নদীটো লাগে আমাক গংগা ভাৰতত উৎপত্তি হয়নে য়েছ হয় গংগত্ৰী গ্লেছিয়াৰ অ'কে য়মুনা ভাৰতত হয় ব্ৰহ্মপুত্ৰ ভাৰতত নহয় গতিকে এনচাৰ চি ইজ দ্য কাৰেক্ট এন্সাৰ ব্ৰহ্মপুত্ৰ কড হয় আপোনাৰ তিব্বেতত হয় কড হয় তিব্বেতত হয় গদাৱৰী গদাবৰীটো কি হয় আমাৰ ভাৰতৰে এই যিটো এই চাউথ ইণ্ডিয়া আছে হয়নে তাৰে কি হয় ডাঙৰ নদী হয় হয়নে নহয় এইফালে মই ছাইডত ইয়াৰ অকণমান ডিটেইলছবিলাক লিখি দিছোঁ উৎপত্তি স্থলবিলাক মই ইয়াতে দি দিছোঁ গংগা গংগোত্ৰী গ্লেছিয়াৰ হয় বুলি মই কৈয়ে দিলোঁ ক'ত আছে উত্তৰাখণ্ড অ'কে য়মুনা য়মুনা য়মুনাত্ৰী গ্লেছিয়াৰৰ পৰা উৎপত্তি হয় উত্তৰাখণ্ড ব্ৰহ্মপুত্ৰ আপোনাৰ শ্যমায়ুংডুং গ্লেছিয়াৰ গ্লেছিয়াৰৰ নামটো কি হয় শ্যমায়ুংডুং তিব্বেতন আছে গোদাৱৰী কি কৰ উৎপত্তি হয় মহাৰাষ্ট্ৰত উৎপত্তি হয় অপশ্যন চিটো হৈছে আপোনাৰ শুদ্ধ উত্তৰ আৰু গোদাৱৰীটো খুব ইম্পৰ্টেণ্ট হয় কাৰণ গোদাবৰীৰ লগত ৰিলেটেড কুৱেশ্যনবিলাক প্ৰায় একজামত আহি থকা দেখা যায় গোদাবৰী কি বুলি কয় দক্ষিণ গংগা বুলিও কয় দক্ষিণ গংগা বুলি কোৱা হয় অ'কে আৰু পেনিনচুলাৰ ইণ্ডিয়াৰ কি হয় লাৰ্জেষ্ট ৰিভাৰ হয় বা লংগেষ্ট ৰিভাৰ পেনিন্চুলাৰ ইণ্ডিয়াৰ অ'কে পেনিঞ্চুলাৰ ইণ্ডিয়াৰ আৰু এই কট পৰে যায় কিনে ডিচাৰ্জ কট হয় বে অৱ বেংগলত বে অৱ বেংগলত ই কি হয় ৰিচাৰ্জ হয় অ'কে পৰেগৈ নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলয়িং ইজ ৰিগাৰ্ডেড এজ ৱাৰ গড ইন দ্য ৰিগ বেদ ৰিগ বেদত কোনজন দেৱতাক মানে ৱাৰ্গড বুলি কোৱা হৈছে অ'কে ৱাৰ্গড বুলি আখ্যা দিয়া হৈছে ৰিগ বেদত কোনজন দেৱতাক অগ্নি ইন্দ্ৰ সূৰ্য ৱৰুণ কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ ইন্দ্ৰ মনত ৰাখিবলৈ চেষ্টা কৰিব ইন্দ্ৰ নেক্সট হু ইজ দ্য অথৰ অফ দ্য বুক ৰাজ তৰংগিনী ৰাজ তৰংগিনী যিটো গ্ৰন্থ আছে যিখন কিতাপ আছে যিখন বুক আছে ইয়াৰে লেখক কোন হয় কোনে লিখিছে ইয়াক কোনটো শুদ্ধ উত্তৰ হ'ব হ'ব আমাৰ কোনটো শুদ্ধ উত্তৰ হ'ব ৰাজ তৰংগিনী ৰিভাৰ অৱ ৰিভাৰ অফ কিংছ বুলিও কয় কেতিয়াবা ৰিভাৰ অফ কিংছ ইয়াতে কি আছে ইয়াতে আপোনাৰ জম্মু এণ্ড কাশ্মীৰৰ হিষ্টৰি আছে জম্মু কি আছে হিষ্টৰি আছে অকে ইয়াক লিখিছিলে কাল হানাচন বি ইজা বি ইজা কাৰেক্ট এনচাৰ নেক্সট চৌৰি চৌৰা ইনচিডেণ্ট টু প্লেচ ইন দ্য ইয়াৰ চৌৰি চৌৰা কাণ্ড সংঘটিত হৈছিল কিমান চনত চৌৰি চৌৰা কাণ্ড সংঘটিত হৈছিল কিমান চনত চৌৰি চৌৰা কাণ্ড সংঘটিত হৈছিলে ঊনৈছশ বাইছ চনত আপোনাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ আৰু ঊনৈছশ ঊনৈছ চনত কি আহিছিলে ৰাউলাত আইন আহিছিলে ৰাউলাত এক্ট ৰাউলাত এক্ট আহিছিলে অ'কে ৰাউলাত এক্ট ৰাউলাট আইন আহিছিল নেক্সট গীতাৰ ৰহস্য ৱাজ ৰিটাৰ্ণ বাই গীতাৰ ৰহস্য কোনে লিখিছিল গীতাৰ ৰহস্য কোনে লিখিছিল গীতাৰ ৰহস্য লিখিছিল বাল গংগাধৰ তিলক বাল গংগাধৰ তিলকে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট বেটল অফ ঘাগ ঘাগ্ৰাৰ যুদ্ধ কিমান চনত হৈছিল ঘাগ্ৰাৰ যুদ্ধ কিমান চনত হৈছিল বেটল অৱ ঘাগু প্লেছ ইন দ্যাৰ কিমান চনত হৈছিলে এন্সাৰটো হ'ব আপোনাৰ অপশ্যন চি ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি নাইন ইজ দা কাৰেক্ট এনচাৰ মই এইফালে ছাইডত দেখুৱাই দিছোঁ যিটো কুৱেশ্যনবিলাকত আহি মানে পৰীক্ষাবিলাকত আহি থকা দেখা যায় বাবুৰৰ মেইন যিবিলাক যুদ্ধ পৰীক্ষাৰ দৃষ্টি ফালৰ পৰা খুব ইম্পৰ্টেণ্ট অ'কে ফাৰ্ষ্ট বেটেল অফ পানীপট ফিফটিন টুৱেণ্টি ছিক্স বেটেল অফ খানোৱা ফিফটিন টুৱেণ্টি চেভেন বেটেল অফ চানডেৰী ফিফটিন টুৱেণ্টি এইট বেটেল অফ ঘাগৰা ফিফটিন টুৱেণ্টি নাইন ত' এই চাৰিটা মেইন যিটো বেটেল হয় বাবুৰৰ সেইটো বহুতে এটা চৰ্টিকৰ সহায়ত মনত ৰাখে কেনেকৈ মনত ৰাখে হিন্দীত মনত ৰাখে এইটো পানী পিয়া খানা খায় চান দেখা ঘৰ গয়া মৰ গয়া এনেকৈ মনত ৰাখে গতিকে আপোনালোকে মনত ৰাখিব পাৰে পানী পিয়া অৰ্থাৎ পানী পথৰ যুদ্ধ ফিফটিন টুৱেণ্টি ছিক্স বহুত এটা পপুলাৰ ছট্ৰিক হয় এইটো বহুতে এনেকৈ মনত ৰাখে অকে ফিফটিন টুৱেণ্টি নাইন অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট পানামা কেনেল কানেক্স পানামা যিটো শাল আছে এইটোৱে কাকাক সংযোগ কৰে পানামা কেনেলে আন্দামান চি এণ্ড চাউথ চাইনা চি হয়নে এই দুটাক মালাক্কা ষ্ট্ৰেইটে মালাক্কা ষ্ট্ৰেইট মালাক্কা ষ্ট্ৰেইট অকে ত' এইটো আমাৰ এনচাৰ নহয় দা মেডিটেৰেনিয়ান চি এণ্ড আটলান্তিক চি ভূম্য় সাগৰ আৰু আটলান্তিক চি বুলি কৈছে হওকে এই দুটাক কোনে কানেক্ট কৰে এই দুটাক পেনামা কেনেলে কানেক্ট কৰে নেকি নকৰে কোনে কৰে জিব্ৰাল্টাৰ কোনে কৰে জিব্ৰাল্টাৰে মেডিটেৰেনিয়ান চি এণ্ড ৰেড চি ভূম্য় সাগৰ আৰু লুহিত সাগৰ কোনে সংযোগ কৰে পেনামা কেনেলে সংযোগ কৰে নেকি নকৰে কোনে কৰে চুইচ কেনেলে কৰে চুইচ কেনেলে কৰে গতিকে আমাৰ এন্সাৰ কোনটো হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ আটলান্তিক অচিন এণ্ড পেচিফিক অচিন ইজ দ্য কাৰেক্ট এন্সাৰ কোনে সংযোগ কৰে পেনামা কেনেলে সংযোগ কৰে গতিকে এইটো এটা ধুনীয়াকৈ নোট ডাউন কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যন ডিএচএচৰ বহুতবাৰ ৰিপিট হৈছে নেক্সট ইন্দিৰা প্ৰধান ট্ৰফি ইজ এছিয়েটেড উইথ হুইচ স্পৰ্ট ইন্দিৰা প্ৰধান ট্ৰফি কোনটো খেলৰ লগত জড়িত ফুটবল হকী ভলীবল ক্ৰিকেট কোনটো খেলৰ লগত জড়িত হয় ইন্দিৰা প্ৰধান ট্ৰফি কোনটো শুদ্ধ উত্তৰ হ'ব ভলীবল অপশ্যন চিটো হৈছে আপোনাৰ কাৰেক্ট এন্সাৰ ভলীবলৰ সৈতে জড়িত হয় নেক্সট বিবিকা মাকবাৰা দ্য টম্প অফ ঔৰংজেব ৱাইভ ইজ চিটুৱেটেড ইন বিবিকা মাকবাৰা যিটো নেকি কি হয় ঔৰংজেবৰ পত্নীৰ সমাধিস্থল বুলি কৈছে ইয়াতে ক'ত অৱস্থিত হয় ক'ত অৱস্থিত হয় ই ক'ত আছে ই আপোনাৰ মহাৰাষ্ট্ৰৰ ঔৰংগাবাদ ঔৰংগাবাদত আছে মহাৰাষ্ট্ৰৰ ঔৰংগাবাদ অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ ঔৰংগাবাদ অ'কে নেক্সট আৰু অন্তিম কুৱেশ্যন ইন হুইচ অফ দ্য ফলয়িং ষ্টেটছ আপাতানী ট্ৰাইবছ লিভছ নিম্নলিখিত কোনখন ৰাজ্যত আপাতানী জনগোষ্ঠীবোৰ বসবাস কৰে কোনখন ৰাজ্যত বসবাস কৰে মধ্যপ্ৰদেশ উৰিষ্যা ঝাৰখণ্ড অৰুণাচল প্ৰদেশ এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব অৰুণাচল প্ৰদেশ শুদ্ধ উত্তৰ হ'ব অৰুণাচল প্ৰদেশ হৈছে আপোনাৰ কাৰেক্ট এনচাৰ অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ